হেল্ল' এভৰিৱান, আপোনালোক সকলোকে মোৰ নতুন ইউটিউব চেনেল প্ৰাঞ্জুছ ডায়েৰীলৈ স্বাগতম জনাইছোঁ। আৰু আপোনালোকৰ ওচৰলৈ এটা তেনেই সৰু ভিডিঅ' আগবঢ়াইছোঁ। যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পায়, প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু কাষতে থকা বেল আইকনটো টিপিবলৈ নাপাহৰিব। আৰু আপোনালোকৰ সহায় সহযোগিতা যদি পাওঁ, তেতিয়া হয়তো মই ভৱিষ্যতে আপোনালোকক আৰু নতুন নতুন ভিডিঅ' দেখাবলৈ চেষ্টা কৰি থাকিম। ব'লক, ঠিক আছে, আজি মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ এটা তেনেই সাধাৰণ ৰেচিপি লৈ। সেইটো হৈছে প্ৰসাদৰ চাটনিৰ ৰেচিপি, নৰসিংহ পাতৰ সৈতে। তাৰ কাৰণে লাগিব আমাক নহৰু আৰু কেঁচা বাদাম অলপ, প্ৰসাদ আৰু নৰসিংহ পাত অলপ। আমি প্ৰথমে মিক্সি জাৰটোত প্ৰসাদখিনি দি ল'ম। যিহেতু এতিয়া ভাদ মাহ, সকলোৰে ঘৰত চাগে এতিয়া প্ৰসাদ পোৱা যায়েই ন। এয়া এনেকৈ আপোনালোকে কৰি চাব পাৰে। বহুতে হয়তো জানেই, হ'লেও ট্ৰাই কৰি চাবচোন নজনাসকলে। এনেকৈ আমি নৰসিংহ পাতখিনি এনেকৈ অলপ টুকি লৈছোঁ। গোটেইখিনি পাত আচলতে নিদিলেও হয়, কুমলীয়া পাত দিছোঁ। নৰসিংহ পাতৰ লগত আৰু বেচন ফ্ৰাই এটা ৰেচিপি কেতিয়াবা মই শ্বেয়াৰ কৰিম বাৰু। আৰু এতিয়া আমি ইয়াত কেঁচা নহৰু আৰু কেঁচা বাদামখিনি দি দিছোঁ। কেঁচা বাদামখিনি অপশ্যনেল হয়, দিলে সোৱাদটো ধুনীয়া হয়। আৰু এতিয়া আমি ইয়াত জলকীয়াকেইটা এনেকৈ অলপ ভাঙি দিছোঁ। জলকীয়া আপোনালোকৰ সোৱাদ অনুযায়ী দিব। কিছুমানে কম বেছি পৰিমাণেও খাব পাৰে। আমাৰ অলপ কম খোৱা হয় কাৰণে কমকৈ দিছোঁ। আৰু অলপ নিমখ দি দিছোঁ, অলপ কমকৈ দিছোঁ, যিহেতু প্ৰসাদত নিমখ দিয়া আছে। আমি এইখিনিত অলপমান পানী দি ল'ব লাগিব, কাৰণ কেতিয়াবা ইয়াৰ ব্লেডকেইখনে কাম নকৰিবও পাৰে বেছি হৈ গ'লে, অভাৰলোডেড হৈ গ'লে ন। ভালদৰে বন্ধ কৰি লৈছোঁ। এয়া আমাৰ মিক্সিত পিছা হৈ গ'ল। এয়া এটা পাত্ৰত আমি উলিয়াই লৈছোঁ। ভালদৰে উলিয়াই ল'ব। এতিয়া তাত অলপমান নেমু চেপি দিছোঁ। নেমু আপোনালোকৰ সোৱাদ অনুযায়ী দিব পাৰে, কম বেছি পৰিমাণে। এইখিনি এতিয়া ভালদৰে মিলাই দিছোঁ। এয়া হৈ গ'ল আমাৰ প্ৰসাদৰ চাটনি। যদি ভাল পায় আপোনালোকেও ট্ৰাই কৰি চাব। আৰু ভাতৰ লগত পৰিৱেশন কৰিবলৈ বহুত ভাল হয়। যদি ভাল পায় লাইক কৰিব। আজিৰ এই ভিডিঅ'টো চাই কেনে পালে প্লিজ কমেণ্ট বক্সত জনাব। আৰু যদিহে ভাল পালে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু আপোনালোকলৈ মই নতুন ভিডিঅ' আনিবলৈ যত্ন কৰি থাকিম। ঠিক আছে, আজিলৈ আহোঁ। বাই বাই।